রাজ্যতে ডেঙ্গির সংহার অব্যাহত বঙ্গাইগাঁওতে ডেঙ্গিত আক্রান্ত দুগৰাকী আৰু এগৰাকী মহিলা সহ এটি শিশু আক্রান্ত হৈছে ডেঙ্গিত আৰু বঙ্গাইগাঁওতে ডেঙ্গির আক্রান্ত এগৰাকী মহিলা সহ এটি শিশু আক্রান্ত হৈছে ডেঙ্গিত বঙ্গাইগাঁও অসামৰিক চিকিৎসালয়তে চিকিৎসাধীন হৈ আছে দুয়ো আৰু ৰাজ্যত এতিয়া ডেঙ্গিয়ে সংহাৰী ৰূপ ধাৰণ কৰিছে বঙাইগাঁওতে ডেঙ্গিত আক্ৰান্ত হৈছে দুগৰাকী লোক এগৰাকী মহিলা সহ এটি শিশু আক্ৰান্ত হৈছে ডেঙ্গিত আৰু বঙাইগাঁও অসামৰিক চিকিৎসালয়তে চিকিৎসাধীন হৈ আছে দুয়ো বৃদ্ধি পোৱা মানে আমাৰ কি হ'ল আমাৰ আগতে বৃদ্ধি পোৱা নাছিলে আমাৰ ছেপ্টেম্বৰ মাহৰ পৰা ছেপ্টেম্বৰ মাহত এটা আক্ৰান্ত হৈছিলে আৰু এই আমাৰ অক্টোবৰত কোনো নাছিলে আৰু নৱেম্বৰৰ শেষ ভাগলৈকে অন্তত আজিলৈকে আমাৰ মাত্ৰ দুজন আক্ৰান্ত হৈছে এই দুজন হৈছে কি বাহিৰৰ পৰা অহা এটি মাইগ্ৰেটৰী বুলি কোৱা হয় কোচবিহাৰত আছিলে কিন্তু ঘৰ হ'ল ইয়াত শিলাগুড়ি ওচৰৰে গাঁও বঙাইগাঁৱৰ ওচৰৰে গাঁও তেওঁলোকে গৈছিলে আৰু যাওঁতে আমাৰ এনে ছাৰ্ভিলেঞ্চৰ কাৰণে আমি আগতেই সতৰ্ক কৰি দিছিলোঁ যে মাইগ্ৰেটৰী কেছ যদি আহে যে বহিৰাজ্যৰ পৰা যদি কেছ আহে আৰু ফিভাৰ লক্ষণ দেখা পালে আমি অবজাৰ্ভেশ্যনত ৰাখিম সেই হিচাপে আমি পৰহি আমাৰ চিভিল হস্পিটেলত আমি ৰাখিলোঁ অবজাৰ্ভেশ্যনৰ কাৰণে আৰু যাৱতীয় টেষ্টখিনি কৰিলোঁ আৰু যোৱা ৰাতি এনে পজিটিভ ৰিজাল্ট আহিছে এতিয়া আমাৰ দুজন আমাৰ ডেংগু কেছ এই মাহত দুজন আক্ৰান্ত হৈছে বয়স এজনীৰ বয়স 62 ইয়াৰ্ছ আৰু এজন 10 বছৰীয়া ছোৱালী অৱস্থা ভাল মই ৰাতিপুৱাই ভিজিট কৰি আহিছোঁ তেওঁলোকে ষ্টেবল আছে আৰু আমাৰ মেডিচিনৰ ডক্টৰে চাই আছে স্পেচিয়েলিষ্টে চাই আছে আৰু আমাৰ নিৰীক্ষণতে আছে আৰু বাকীবিলাক আমাৰ যিবিলাক আমাৰ স্বাস্থ্যকৰ্মী আছে তেওঁলোকে গোটেই ডিষ্ট্ৰিক্টতে আমাৰ ছাৰ্ভিলেঞ্চ কৰি আছে আমাৰ কথা হ'ল কি আমি ছাৰ্ভিলেঞ্চটো কৰিব লাগিব এৱাৰনেছ কৰিব লাগিব আৰু ট্ৰিটমেণ্ট কৰিব লাগিব গতিকে আমাৰ এই ছাৰ্ভিলেঞ্চটো যে ফিভাৰ কেছ থাকিলে আমি আমি সতৰ্কতা অৱলম্বন কৰিব লাগিব আৰু তেওঁলোকক আমি টেষ্ট কৰিব লাগিব আৰু কেনেকৈ আমাৰ এই ৰিচোৰ্চটো ৰিডাকশ্যন কৰিব পাৰি যেনেকৈ মহ কণী পৰাটো বা মহৰ য'ত উৎপাদন বেছি হয় সেইখিনি ঠাই আমি পৰিষ্কাৰ কৰি ৰাখিব লাগিব নাৰিকলৰ খোলা হওক টায়াৰ হওক তেনেকৈ আমি গোটেইকে সতৰ্ক কৰি দিছোঁ টাউন কমিটিবিলাকতো কৈছোঁ আৰু ফগিংটো আমাৰ যোৱাকালি বঙাইগাঁৱতো হৈছে আৰু অভয়পুৰীত হৈছে আৰু ইয়াৰ পিছত আমি চাব আৰ্বান এৰিয়াবিলাকত যেনে যোগীঘোপা হওক লেংটি চিঙা হওক য'ত মানুহৰ গেডাৰিং বেছি হয় ভালনাৰেবল স্পট হিচাপে আমি যিবিলাক আমি চিনাক্ত কৰিব পাৰোঁ সেইবিলাকতো আমি ফগিঙৰ ব্যৱস্থাটো কৰিম আৰু মূল কথা হ'ল আমি সতৰ্কতা থাকিব লাগিব আৰু এই মহে দিনৰ ভাগতে কামুৰে গতিকে দিনত আমি অলপ সতৰ্ক হৈ থাকিব লাগিব হাত দীঘল চলা পিন্ধিব লাগে আৰু আমি আঁঠুৱা ব্যৱহাৰ কৰিব লাগে দিনত যদি কোনোবাই শুৱেও আঁঠুৱা ব্যৱহাৰ